नमस्कार, मैं रिमि हजारिका सकलोके मोर चेनेल रिमिज किचेन स्वागत जानसो। प्रिय दर्शक, आज मैं अपना पालें शाकर पकोर रेसिपी तो देखिसे रंग तो किमान धुनिया है, खाबले बहुत धुनिया है और सबतक भल कथा रेसिपी तो जेने खाबले धुनिया बनाम सहज साओ किमान मजा हो देखिए ये ठंडा बतर पालें पकोर रेसिपी तो बहुत बेसि भल खा। प्रिय दर्शक, जो अपर भल लगे भिडिओ लाइक कर चेनेल तो सबसक्राइब कर नपहर ये रेसिपिर कारण मैं लैसो दुका पालें इने के कूटी लैसो तारपटा मिडियम सजर पिंज तल चार पाँचा जलकिया सा जलकिया कूटी लैसो तीन चामच बेसन दी আপোনালোকে অলপমান আধা চামচমান পিঠাগুড়ি দিব পাৰে, এটো অপচনেল হয়। তাৰপিছত একেবাৰে কম এচিকুটমান হালধি দিব, অলপমান দিব জিৰা পাউডাৰ, অলপ দিব ৰঙা জলকীয়া পাউডাৰ, আধা চামচ দিব আদা নহৰু পেষ্ট, অলপ আদা আৰু অলপ নহৰু আধা চামচ আদা নহৰু পেষ্ট দিব। মিক্স হাৰ্ব বৰ ধুনীয়া চেণ্ট আহে, এইটো দিব অলপমান এক চিকুট। তাৰপিছত পিঁয়াজর পাত দিও এক চামচ, সোৱাদ অনুসৰি দিব নিমখ। এতিয়া আপোনালোকে গোটেইখিনি ধুনীয়াকৈ মিক্স কৰক আৰু আপোনালোকে মনত ৰাখিব এই ৰেচিপিটোৰ কাৰণে আপোনালোকে পানী দিব নালাগে, পালে শাকত বহুত পানী থাকে, সেই পানীৰে হৈ যায়। এয়া চাওক কি মজা হৈ গৈছে দেখিবলৈ হৈ গৈছে। আৰু বেলেগ একো আপোনালোকে এড কৰিব নালাগে, এইটো সাইজত বনাব, বনাই পেলাই ভাজিবলৈ ৰেডি হৈ গৈছে। এয়া চাওক অতি সোনকালে চাৰি চামচ তেল গৰম কৰি ল'ব একেবাৰে ধোঁৱা ধোঁৱাকৈ। তাৰপিছত মিডিয়াম ফ্লেমত দি, জুইটো মিডিয়াম ফ্লেমত দিব আৰু এনেকৈ এটা এটাকৈ ধুনীয়াকৈ ভাজি থাকক। অতি কম সময়তে হৈ যায় পকৰি পিঠ বনাই, খাবলৈ বহুত বেছি ভাল হয়। এতিয়া আপোনালোকে ব্ৰাউন কালাৰলৈকে ভাজিব, এটা ছাইড লুটিয়াই দিব। তাৰপাছত এয়া দেখিছে হৈ গৈছে প্ৰায় এটা ছাইড, এতিয়া এইটো ছাইড হ'বলৈ বাকী আছে। আপোনালোকে পকৰি পিঠ বনাবৰ কাৰণে খুব বেছি 5-6 মিনিট সময় দৰকাৰ হ'ব। অতি কম সময়তেই পটককৈ এই পালেঙৰ পকৰা পিঠ ৰেডি হৈ যায়। এয়া হৈ গৈছে দুইটা ছাইড, আকৌ এবাৰ মই লুটিয়াই দিছোঁ। দেখিছে কিমান ধুনীয়াকৈ ৰঙচুৱা বৰণ ধৰিছে, ধুনীয়া চেণ্টটো আহিছে। আপোনালোকৰ বাৰু খাওঁ খাওঁ যেন লগা নাইনে? প্ৰিয় দৰ্শক, আজিয়ে বনাই পেলাওকচোন পকৰি পিঠ, চাওক কি মজা হৈছে আৰু সকলোকে খুৱাওক, নিজেও এনজয় কৰক, সকলো ফেমিলিৰ সকলোকে টেষ্ট ল'বলৈ দিয়ক। এইয়া আপোনালোকৰ টেষ্টি টেষ্টি পালেঙৰ পকৰা ৰেডি। প্ৰিয় দৰ্শক, এয়া অতি সহজতে মই আপোনালোকৰ আগত পালেঙৰ পকৰা পিঠ বনাই দেখুৱালোঁ। দেখিছে কিমান ধুনীয়া হয় ৰং আৰু খাবলৈ বহুত বেছি মজা হয়, বিশেষকৈ ঠাণ্ডা দিনত এইটো বৰ ধুনীয়া খাবলৈ। প্ৰিয় দৰ্শক, যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব নতুন নতুন ভিডিঅ'ৰ কাৰণে। আৰু আজিৰ ভিডিঅ'টো চোৱাৰ বাবে মই সকলোকে বহুত বহুত ধন্যবাদ।